দুজনী কত গৈছিলি নো মই মান বিচাৰি আছো তেতিয়াৰ পৰা ও মা এ আমি অলপ ৰাস্তা ফেলে উলাই গৈছিলো ফুৰবা কাৰণে কিয় এ এনে ও মা আমি দুজনী দোকানত যাওঁ আৰু আমি আইচক্ৰিম খোৱা নাই মুনু তহতক মই আইচক্ৰিম খাব মানা কৰিছিলো না তথাপি আইচক্ৰিম খাব এৰা নাই ন তো দুটা ইমান সৰ্দি হৈ থাকে এটা বেমাৰ হলে কোনে ৰিস্ক লব মই এটো ভৰব লাগিব মা এ আজি বহুত গৰম দিছিল সেইকাৰণে খাইছিলো সেইকাৰণে খাইছিল যা ফেন তলত বহি যা ঐ তোক মই ৰাস্তাত কি ধুনীয়াকৈ বুজাই আনিলো যে তই মাক নকবি আমি দোকানত যোৱা বুলি আইচক্ৰিম খোৱা বুলি তথাপিও তই সেই কথাটো কলিয়ে না আচলতে ভুলটো মোৰে মই তোক নিবাই নালাগিছিল আৰু তোৰ কাৰণে মই গালি খালো না মিছামিছি হাও এখেতৰ দেখোন মানি বেগখনো আছে দুটামান বস্তু ল'ব লগা আছিল এখেতৰ পৰা পইচা লৈ লওক এখেতে গমেই নাপাব অনু খেলি আছা দেখিয়াল দেউতাক নকবি দে মই পইচা লওঁ বুলি অনু তইতো এনেই আছা হয় না এই ৰাচোন যা দুখনমান বাচন আছে ধুই দিবি যা এই নৰো মই বাচন ধুবা কি নৰো নৰোকে থাকা এতিয়া তই ডাঙৰ হৈছা কামবিলাক শিকবা লাগে যা কৰবি যা চোন এই নাজানো মই বাচন ধুব নৰো যা মই তে এটা কাম কৰ বাচন নোধা যদি এই মস্ত গৰম দিছে নেমু চৰপত বনাবি যা তয়ো খাবি ময়ো খাম আৰু বাচনখিনি ময়ে ধুম দে যা এতিয়া এই মা তো কিবা একদম দুহেজাৰ টকা টকা যেন পাইছিলো এ পইচা দেখোন কম আছে কি হ'ল অৰে তা মই নহয় তোমাৰ মানি বেগৰ পৰা পইচা লোৱা নাই মোৰ মান দুটামান বস্তু ল'ব লগা আছিল সেইকাৰণে পইচাখিনি লৈছিলোঁ সেইবুলি চুৰ কৰি মই আপোনাক কম বুলি ভাবিছিলোঁ কম বুলি ভাবিছিলোঁ চুৰ কৰাৰ পিছত সৰু মুনুই নকলি মই গমেই নাপালোঁ হয় আৰে বস্তুবিলাক দিয়ে থাকোঁ তোমাক ক'লে হয় এবাৰ চুৰ ওলাইছে ঘৰত দিয়া মুনু তোক মই দেউতাৰে ক'বা মানা কৰিছিলোঁ না কিয় কৈছা তই দেউতাৰে অ মা মই দেউতাক পইচা নোলোৱা বুলিহে কৈছোঁ লোৱা বুলি কোৱা নাই নহয় নোলোৱা বুলি কৈছা তই একোৱে ক'ব নালাগিছিল দেউতাৰেক তই কোৱা কাৰণে দেউতাৰে গম পাই গৈছিল মই যে পইচা লৈছোঁ মিছা মিছি গালি খালোঁ তোৰ কাৰণে অ মা হ ল নেমু চৰপত মোৰখিনি মই খালোঁ দে ল এ মই নাখাওঁ তই খাজা কিয় নাখা ল নাখাওঁ বুলি কৈছোঁ না এবাৰ ক'লে শুনা নাপা নেকি তই খাও তই যদি নাখা বনাবা কিয় দিছিলি মই কি ধুনীয়াকৈ আৰামছে বহি আছিলোঁ নাখা যদি নাখাওঁ বুলি ক'ব লাগে না তই নিজে খা নহ'লে তাতে পেলাই দিবি যা মোক ইমান সুধি নাথাকিবি চাওঁ গুচ হ'লেও মই ইমান কষ্ট কৰি বনাইছোঁ কিয় পেলাই দিম ময়ে খাম অ মা এইবাৰ কিন্তু মোক দুৰ্গা পূজাত ট্ৰি হাউচ লাগিব টেডি লাগিব তাৰপিছত মোক আৰু বেলুন লাগিব লাইট জ্বলা বেলুন লাগিব তাৰপিছত মোক কিচেন চেট লাগিব তাৰপিছত মোক আৰু এটা বস্তু লাগিব কি জানা কি এ মস্ত ডাঙৰ টন নিচিনা এটা পুতলা বা বহুত বস্তু লাগিব এই ৰাজু হাতৰ পইচা দিব লগা আছিল না 10,000 টকা দিলা অ দিলা ভালে হৈছে দিয়ক মই এইবাৰ দুৰ্গা পূজাত 2-3 যোৰমান কাপোৰ ল'ব পাৰিম হে নালগে খালি মাহে মাহে কাপোৰ লৈ থাকা দিয়া মোৰ লগত থাকক পিছত দি থাকিম বহা কি কামত আহিলা আহিলে মানে বহুদিন খবৰ হাতে লোৱা নাই অঁ আৰু এটা কথাও আছিল কি মানে অলপ পইচা লগা আছিল মোক পইচা বেছি নহয় 2,000 মান টকা হ'লে হ'ব 2,000 মানে এই অলপ টান পৰিছে মোৰ আৰু মই পৰহি ঘূৰাই দিম পইচাটো এ হেৰি হ'ল এ পইচা মানে দৰমহা যিকেইটা পাইছিলোঁ এই শেষেই হৈ গ'ল পইচা পাতি নাই নেক্সট দৰমহা পালিহে হ'ব দিয়াতে নাই যদি আৰু কি কৰিম এতিয়া মই বেলেগ কথা মাৰিম দে অ দেউতা তই দেখোন আজি যাচু ঘৰৰ পৰা পইচা পাইছা এতিয়া পইচা নাই বুলি মিছা কথা কৈছা এ বেয়া ৰবা এ পাহৰি গৈছিলোঁ ৰবা আনি দিছিল বহা ইয়াতে হেৰি আপুনি পইচা মখান কি কৰে এ নহয় নাইছি থাৰত বিচাৰি তাকে দিওঁ
হে আপনি তাকে পয়সা থাকা বলে কইছিহে নাজনে কি পয়সা দিয়া ইমান লেত্রা আগতে উনি কেন পয়সাখিনি দিবাই জানা না ইমান দিন হল মই কোয়া নাই মইনা কই দিছি এইও মানে কে কবা লাগে তো খুরাক হা একু এটা কবাই নরি তাইর গত মানুহ ফাসাই মারব বাপরে ইমান মানে হতাহুল তে দিম নেকি রবা খরুজালি কি বুঝি পাই তা মিছা কথা কোয়া নাই নহয় সচা কথা এ কইছে আর ইতিয়ার পরা সচা কথা কব শিকিছে ভালে হইছে রবা মো পয়সা গিটা দিহু